Hello guys, good morning. So I'm at the video ni so bottom channel. So বহুত দিনৰ মাজত আজি ভিডিঅ'খন ষ্টাৰ্ট কৰি আছো. So কেইদিনমান ভিডিঅ' দিব পৰা নাছিলো মই. So আজিৰ পৰা ষ্টাৰ্ট কৰি আছো ভিডিঅ'খন. So আজি মই লেটেষ্ট ফুটৰেষ্ট ফোন আনবক্সিং কৰিব লাগছো. So তোমালোকে মৰম চেনেল দি যাবি. So আগলৈ যাতে মোক সাপোৰ্ট কৰি যাবি. So আগলৈ মই ভিডিঅ'খন দিবলৈ চেষ্টা কৰিম যিমান পাৰো. So চাই থাক. So ভিডিঅ'খন ষ্টাৰ্ট কৰি আছো. A few moments later. So দোস্ত ইটোই হয় ইটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছো. চাওক দোস্ত. So মই এতিয়া আনবক্সিং কৰি আছো. চাওক চাওক দোস্ত ইটোই হয় লেটেষ্ট ফুটৰেজখন. চাওক so দোস্ত এর দামটো কৈ আছো লেটেষ্ট ফুটৰেজখন. so ইটো লৈছে মোৰ দামটো 430 টকা লৈছে ইটো. চাওক ধুনীয়াকৈ চাওক. so আপোনালোকে যদি কোনোবা লেটেষ্ট ফুটৰেজখন অৰ্ডাৰ দিব লাগে so ফ্লিপকাৰ্টত পাই যাবা. so এমাজনতো পাই যাবা. so দোস্ত ইয়াতে ভিডিঅ'খন এণ্ড কৰি দিছো. so নেক্সট ভিডিঅ'ত দি আছো. so তাতে লগ পাম. so বাই বাই অল ফ্ৰেণ্ডছ.